হৈছে কিদৰে নালা পাইপৰ পানী এইদৰে পৰিছে, ৰাজপথত এইদৰে পানী পানী হৈ গৈছে, যিহেতুকে পাইপৰ কোনো কোঠা হেৰি নাই, পাইপৰ দি এইদৰে পানী অহৰহ এইদৰে পানী আহি আছে, যিহেতু যাৰ কাৰণত এইদৰে ৰাজপথ এইদৰে খুব অসুবিধাৰ সন্মুখীন হৈছে, যিখিনি এইদৰে এফালেদি অহাৰ যিখিনি যাত্ৰীসকলৰ খুবেই অসুবিধাৰ সন্মুখীন কৰিছে, যিহেতুকে এইদৰে কি ডেমনৰ পাইপ এইদৰে পৰি পৰা যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে, যিহেতুকৈ হয়তো এয়া তেওঁলোকৰ চকুত নপৰিব নেকি, এইদৰে পানী কিমান পানীৰ কাৰণে মানুহ হাহাকাৰ, কিন্তু পানী এইদৰে ৱেষ্ট হৈ আছে, এয়া চৰকাৰৰ চকুত পৰিবনে এয়া হ'ব লক্ষণ্য। এইটো পানীৰ প্ৰব্লেমটো কেতিয়াৰ পৰা হৈছে, পানী যে পাইপ পাইপ ফাটি গৈছে, পাইপ ফাটিছিল 10 দিনমান আগত, তাৰপিছত ভাল কৰিছিলে, আজি আৰু অকস্মাত হৈ গৈছে। আজি কেতিয়াৰ পৰা, ৰাতিপুৱাৰ পৰা পানী পৰি আছে? নহয় 15 মিনিটমান হ'ল, বেছি টাইম হোৱা নাই, বেছি টাইম হোৱা নাই। এইটো কাৰোবাক এনেই আপোনালোকৰ কোনোবাই কমপ্লেইন কৰিছে নেকি? কমপ্লেইন কৰা মানুহ নাই, তেনেকৈ ক'ত কৰিব নাজানেও কমপ্লেইন কৰা নাই, কমপ্লেইন কৰা নাই। এইটো আপোনাৰ পাইপটো জেমনৰ হয়? এইটো জেমনৰ হয়, জেমনৰ কোনো মানুহ আহি পিনে চোৱা নাই, বৰ্তমান অহা নাই, বৰ্তমানলৈকে অহা নাই, 15-20 মিনিট হয়। যিহেতু ওচৰতে এখন থানা আছে, থানাত জনা হৈছে নেকি? বৰ্তমান দেখা নাই, কিন্তু গম পোৱা নাই চাগে, বেছি টাইম হোৱা নাই না। যিহেতু মানে সেইটো গেমনৰ হ'লে গেমনৰ মানুহে ঠিক কৰি দিব।